Hey everyone, welcome back to Satya'sKitchen. অসমীয়া পাকঘৰলৈ সকলোকে আদৰণি জনাইছো। আজি বনাবলৈ লৈছো আমলখিৰ আচাৰ। হেল্ল' কি খবৰ সকলোৰে? আশা কৰিছো ভালে আছে বুলি। আজি আমলখি আচাৰৰ ৰেচিপি এটা লৈ আহিছো যেহেতু বহুত লোকে মোক আমলখি আচাৰৰ ৰেচিপিৰ কাৰণে ৰিকুৱেষ্ট কৰি আছিল আৰু লগতে মোৰো আমলখি আচাৰৰ বটল অলমোষ্ট শেষ। সেইকাৰণে ভাবিলো বনাও আৰু ভিডিঅ' এটাও ৰেকৰ্ডিং কৰো আপোনালোককো তেতিয়া দিব পাৰিম বুলি। So, এই আমলখি আচাৰটো মই ৰিচাৰ্চ কৰিলোঁ, বহুত ভিডিঅ' চালোঁ, তাৰ পিছত গৈ পিনি মই অলপমান এক্সপেৰিমেণ্ট কৰি বনাইছোঁ। বা এতিয়ালৈকে মই এনে টেষ্ট কৰি চাওঁতেতো ভালেই লাগিছে কাৰণ এইটো আচাৰবোৰ বিশেষকৈ লাহে লাহে পিছত যিমান পুৰণা হৈ যায় তেতিয়াহে খাবলৈ ভাল লাগে। আৰু এই আচাৰটো আপুনি পুৰা বছৰলৈকে প্ৰিজাৰ্ভ কৰি ৰাখিব পাৰিব। আৰু সেইটো কাৰণে মই একদম এনেকুৱা এটা ডাঙৰ বটলত বনাই লৈছোঁ যাতে বহুত দিন খাব পাৰোঁ। যেহেতু মোৰ আচাৰ এতিয়া ইমান হৈ গ'ল, আপোনালোকেতো দেখিছেই মই আচাৰ ৰেচিপি দি আছোঁ আৰু আচাৰবোৰ আমাৰ 3টা মানুহ বহুতেই আচাৰ হৈ গ'ল। অলপ সৰহকৈ বনাইছোঁ যাতে আমি অলপকৈ হ'লেও বহুত দিনলৈকে খাব পাৰোঁ, সেইটো কাৰণে। কাৰণ কমকৈ বনাই পটককৈ শেষ হৈ গ'লেও ভাল নালাগিব। চ' তেতিয়াহ'লে আহক ৰেচিপিটো আৰম্ভ কৰোঁ। আমলখি লৈছোঁ মই আধা কেজিতকৈ অকণমান বেছি হ'ব কাৰণ আমলখিৰ চাইজটো অলপ ডাঙৰ হয়। আৰু এইকেইটা মই ভালদৰে ধুই পানি ৰ'দত অকণমান শুকুৱাই ল'লোঁ। এতিয়া আমলখিখিনি মই কাটি লৈছোঁ। ইয়াৰ যিবোৰ ফুটা হয় সেইবোৰ ফুটাৰ দাগতে মই কাটি লৈছোঁ এফুটাকৈ। আৰু এইটো কাটিবলৈ একেবাৰে সহজ হয় আৰু যদি অকণমান দেৰি ৰ'দত দি লয় তেতিয়াহ'লে সোনকালে এৰ খাই আহে। ঠিক এনেদৰে দেখিছে নহয় কিমান সহজে এৰি আহিলে। আমলখিকেইটা বইল কৰিও বনাব পাৰি পিছে, কিন্তু মই এবাৰ কেঁচাকেই বনাইছোঁ। আৰু মোৰ এইয়া আমলখি কটা হৈ গৈছে। দেখিছেনে কি ধুনীয়াকৈ ফুটাবোৰ ছেপাৰেট হৈ গৈছে। অকণমান যদি ৰ'দত দি লয় তেতিয়াহ'লে এনেকৈ কাটিবৰ কাৰণে সুবিধা হৈ যায়। আমলখিখিনি এতিয়া এটা মই বাতিত লৈ লৈছোঁ আৰু এই বাতিটো যদি ফুড গ্ৰেডেড প্লাষ্টিক হয় তেতিয়া বেছি ভাল হয়, নতুবা চিচাৰ বাতিও ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া দিছোঁ মই নিমখ মই 4-5 টেবুল চামুচমান দিছোঁ ইয়াত। এইখিনি ভালদৰে মিক্স কৰি ল'ব যাতে নিমখখিনি আমলখিৰ চাৰিওফালে ধুনীয়াকৈ লাগি ধৰে। তাৰপিছতে মই প্লাষ্টিক ৰেপ দি ধুনীয়াকৈ মেৰিয়াই লৈছোঁ যাতে মাখি পোক একো ধৰণৰ সোমাব নোৱাৰে। আৰু এইখিনি মই 2 দিনৰ কাৰণে ৰ'দাই থাকিম এইদৰে। যদি ৰ'দ নোলায় তেতিয়াহ'লে গৰম জেগাত এনেকৈ ৰাখি থৈ দিব। আৰু এইয়া 2 দিনৰ পাছত খুলিছোঁ। আমলখিখিনি এনেকুৱা অকণমান কোমল হ'ব, ইয়াৰ ৰংটো চেঞ্জ কৰিব, বেছি কোমল নহয় পিছে। এতিয়া মছলাখিনি প্ৰিপেয়াৰ কৰিম। তাৰ কাৰণে লৈছোঁ 3টা কাশ্মীৰী ৰেড চিলি, এটা দিছোঁ নৰ্মেল শুকান জলকীয়া, যিটো জ্বলাটোৰ কাৰণে দিছোঁ মই। জলকীয়াকেইটা মিডিয়াম টু শ্ল' ফ্লেমতে অকণমান দেৰি সেকি ল'ম। বাকী মছলা লৈছোঁ 1 টেবুল স্পুন চফ, জনিগুটি বা আজৱাইন দিছোঁ 1 টিস্পুন। আজৱাইন সাধাৰণতে পেটৰ কাৰণে বহুতে ভাল, ই এচিডিটি কমোৱাত সহায় কৰে, কিন্তু ইয়াৰ গোন্ধটো বহুত ষ্ট্ৰং থাকে কাৰণে মই অলপ কমাই দিছোঁ। 4-5টামান লং দিছোঁ। এইখিনি মিডিয়াম টু শ্ল' ফ্লেমতে এতিয়া আমি ভাজি ল'ম অকণমান দেৰি, যেতিয়ালৈকে এই চফখিনিৰ পৰা এটা ধুনীয়া ভজা গোন্ধ নোলায়। এইখিনি ভাজি লোৱাৰ পাছত এতিয়া মই দিছোঁ 1/4 কাপ সৰিয়হ গুটি। এই সৰিয়হখিনি এতিয়া বেছি দেৰিৰ কাৰণে খালি ভাজিব নালাগে। সৰিয়হখিনি মই আগতে ধুই মেলি শুকুৱাই লৈছিলোঁ ৰ'দত। এই মছলাখিনি এতিয়া মই এটা গ্ৰাইণ্ডিং জাৰত লৈ লৈছোঁ আৰু দিছোঁ লগতে শুকান জলকীয়াকেইটা। এতিয়া এইখিনি পিচি লৈছোঁ। মছলাখিনি মই একেবাৰে মিহি গুড়ি কৰা নাই, অকণমান গোটাকৈ থাকিলে ভাল লাগে। এখন কেৰাহীত মই এতিয়া 1.5 কাপমান মিঠাতেল গৰম কৰিছোঁ আৰু একেবাৰে ধোঁৱা ওলোৱাকৈ এইখিনি তেলখিনি গৰম কৰিব নালাগে। তাৰপিছতে ইয়াতে মই ক'লা জিৰা, ক'লা সৰিয়হ আৰু মেথিগুটি অকণমান দি ফুৰণ দিছোঁ। মছলাখিনি অলপমান ফুটিলত মই ইয়াত আমলখিখিনি দিম, কিন্তু আমলখিখিনিৰ পৰা যিখিনি পানী ওলাইছে সেইখিনি টুকি মই দিছোঁ ইয়াত। ইয়াত মই গেছৰ ফ্লেমটো অফ কৰা নাই, শ্ল'ত ৰাখিছোঁ একেবাৰে। এতিয়া এইখিনি অকণমান দেৰি লৰাই ভাজি ল'ম। এনেকৈ আমলখি ভাজি পানি আচাৰ বনালে বহুত দিনলৈকে ভালে হৈ থাকে আৰু যিখিনি টান হৈ আছিলে সেইখিনিও এই ভজাৰ ফলত কোমল হৈ যাব। কেতিয়াবা চাবচোন আমলখিৰ আচাৰবোৰ বৰ সোনকালে বেয়া হৈ যায়, কিছুমান সোনকালে গেলি যায়, অকণমান ভেঁকুৰি যায়। এনেকৈ যদি তেলত ফ্ৰাই কৰি লয় ভালদৰে তেতিয়া আচাৰখিনি বহু দিনলৈকে বছৰলৈকে ভালে হৈ থাকিব। যেতিয়া দেখিব যে আমলখিখিনি অকণমান সিজা নিচিনা হৈছে, অকণমান কোমল দেখোঁতে লাগিবই, আপোনাক গম পাই যাব আপোনালোকে সিজাৰ যিটো চিন হয়।
তাৰপিছতে মই গেছটো অফ কৰি পানি মই অলপমান গুড় দিছোঁ। গুড় নিদিবও পাৰে, ইয়াৰ হ'লে চেনিও দিব পাৰে বা একো নিদিয়াকৈও বনাব পাৰে। মোৰ আগৰ আমলখিৰ আচাৰখিনি আগতে মই জ্বলাকৈ বনাইছিলোঁ, তাৰ পিছত মই ভিডিঅ' বনোৱা নাছিলোঁ। সেইকাৰণে এইবাৰখিনি অকণমান মিঠাকৈ বনাই চাওঁ বুলি ভাবিছোঁ। আপোনালোকে যদি মিঠা নিবিচাৰে তেতিয়াহ'লে এইটো এভইড কৰিলে হ'ব। তাৰপিছতে ইয়াত দিছোঁ পিচি লোৱা মছলাখিনি। মই ক'বলৈ পাহৰিছিলোঁ যে মই গুড় দিয়া টাইমতে মই গেছৰ ফ্লেমটো অফ কৰি দিছিলোঁ। এতিয়া সকলোখিনি এবাৰ ভালদৰে মিক্স কৰি ল'ম এনেকৈ। আচলতে আচাৰৰ টেষ্ট এমাহমানৰ পিছতহে ভাল লাগে, যেতিয়া এই মছলাৰ গোন্ধবোৰ ধুনীয়াকৈ আমলখিখিনিত সোমাই যাব, তেলখিনি সোমাই যাব, মিঠাটো অলপ সোমাই যাব, চবৰে অকণমান টেষ্ট ধুনীয়াকৈ সোমাই যাব। তাৰপিছত আচাৰখন যেতিয়া খাব নহয় বহুত ভাল লাগে তেতিয়াহে। আৰু এই টেষ্টটো পাবলৈ হ'লে অবভিয়াছলি অলপ টাইম লাগে, সেইটো কাৰণে অলপ ৰ'দাই থাকিব লাগে, তেতিয়াহে সেই তাপতে ইয়াৰ মছলাৰ টেষ্টবোৰ ধুনীয়াকৈ এবজৰ্ব কৰি লয় আৰু খাবলৈও ভাল হয় পিছত। আৰু এই আচাৰখিনি এতিয়া ঠাণ্ডা হ'বৰ কাৰণে এনেকৈ খোলাকৈ ৰাখি থৈ দিম। আৰু ঠাণ্ডা হোৱাৰ পাছত এটা চিচাৰৰ বটলত সুমুৱাই ৰাখিছোঁ। আৰু এই বটলটো মাজে মাজে ৰ'দাবলৈ নাপাহৰিব। আশা কৰিছোঁ ৰেচিপিটো ভাল লাগিলে বুলি আপোনালোকে নিশ্চয় ট্ৰাই কৰিব বুলি আশা কৰিছোঁ। আৰু যদি ট্ৰাই কৰে কেনেকুৱা পালে প্লিজ জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে এটা লাইক দিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, নমস্কাৰ।